DP Kmpa बरगयारि DP Kmpa बिथांमोनखौ हाग्रामा महिलारि सारा मा बुंदों आं दा बबे एयारपर्टनिफ्राय भिडिअ बानायदों आं बेखौ फोरमायगासिनो दङ ममबो लादों आं बिराद स्पेसियेल बे एयारपर्टनिया इसिबां हाई प्राइसबो नङा बिराद बरिया बिनिफ्राय बबेयाव बिरगोन दा जिखुनु जा हाग्रामा महिलारि सारा मा बुंदों सालायगिरिया साया जानानै लानानै खोथाया जाहैबाय ज' जाया माया जानो गोसो गैया होनो नालाय बिथाङा ओंखायनो डाइरेक्ट बुंबावबाय खेबसेबाव खनसेबो बुंदोंमोन आरो दाबो बुंबावदों DP Kmpa बरगयारि ইহঁতে দায়িত্ব লৈ পেলাই গৈছিল যে প্ৰমোদ বড়োৰ লগত আপুনি বহিব লাগে মইতো বহিম বুলি কৈছে কিন্তু আজিলৈকে হোৱা নাই আপোনাৰ লগত থকা যিবিলাক বাঘা লিডাৰ আছে এইবিলাক কি বাঘা লিডাৰ নেকি বাঘা লিডাৰ এনেকুৱা কাম নাই সিহঁতে বাঘা লিডাৰ নহয় চবয়ে মানে দিছে বুলি কৈছে বাঘা লিডাৰটো কোনটো বুজায় বাঘা লিডাৰ নহয় সিহঁতে কাম নাথাকা লিডাৰ স্যার কি উদ্দেশ্য বহিব আপনার লগত ইউপিপিৰ লগত কি উদ্দেশ্য আহ্বান জনাইছে আপুনি এই যে কৈ আছে না বড়ো জাতি একগোট হ'ব লাগে বড়ো জাতি ইউনাইট হ'ব লাগে এইটোৱেই ডোনাল্ড ট্ৰাম্পৰ দৰে প্ৰচাৰ চলাই থকা দেখা এইটো আমাৰ এই যে জিকিব দেখা নাই এইটো ডোনাল্ড ট্ৰাম্পৰ লগত কিবা আলোচনা হৈছে এইটো দেখা নাই এই যে এইটো যেহেতু গৌৰৱ গগৈ এণ্ট্ৰি মাৰিছে গৌৰৱ গগৈৰ কিবা আলোচনা হৈছে কংগ্ৰেছৰ লগত কিবা আপোনাৰ লগত আমাৰ কাৰো লগত আলোচনা নাই কৰাও নাই নকৰিমেই আমি ৰাইজৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰিব কিবা অসুবিধা হ'ব কি প্ৰাৰ্থী প্ৰক্ষেপ কৰিব নাই আমাৰ কোনো ক্ষতি নহয় আহক কংগ্ৰেছো আহক বিজেপিও আহক ইউপিপিও আহক ইউডিএফও আহক বা আমাৰ আপ পাৰ্টিও আহক এবিপি অল্টাৰনেটিভ বড়োলেণ্ড পাৰ্টি ইহঁতেও আহক আমাৰ কোনো ক্ষতি নহয় বেয়া হোৱা নাই মুঠতে ওদালগুৰি হিচাপে যিখিনি ৰিপৰ্টিং কৰিলে দল হিচাপে বা ইয়ত হিচাপে বা কোকৰাঝাৰ হিচাপে যিখিনি ৰিপৰ্টিং দিছে ইয়ত হিচাপে বা কোকৰাঝাৰ জিলাত বিপিএফ দলৰ বা ইয়ত হিচাপে কেনেকৈ কাম কৰি আছে এইবিলাক আমাক জনাই দিছে মুঠতে 10টা জিলাৰ যিটো ৰিপৰ্টিং এইটো বেয়া হোৱা নাই বিপিএফ দলৰ যিটো স্থিতি খুব মজবুত ইয়ত হিচাপেও কিছু অলপ মেন পাৱাৰৰ অভাৱ হৈছে সেইটো আমি ঠিক কৰি দিম বুলি কৈছে মুঠতে দল হিচাপে ভাল ইয়ত হিচাপে ভাল আৰু ইয়তৰ যিখিনি ৰিপৰ্ট ইহঁতৰ যিটো ৰিপৰ্ট বিপিএফ চৰকাৰ গঠন কৰাটো একদম চিয়'ৰ আৰু বিপিএফে এবছলিউট মেজৰিটি পাব কিমানখন চিট পাব ছাৰ চিটৰ লগত কি কথা গভৰ্ণমেণ্ট বনাব পাৰিলে হ'ল আমি এবছলিউট পাম 21টাতকৈ বেছি পাম আমি এইটোৱেই প্ৰমোদ বড়োৰ 0 প্ৰমোদ বড়ো একো নাই কিন্তু নৱকুমাৰ শৰণীয়ে কৈ আছে মিত্ৰতাৰ হাত আগবঢ়াইছে নৱকুমাৰ কি মিত্ৰতা হ'ব নেকি জিএছপিৰ লগত নাই জিএছপিৰ লগত আলোচনা নকৰা নহয় কৰিছে কিন্তু ফাইনেল পৰ্যায়লৈকে অহা নাই কথা সেইটোৱে আলোচনা কৰিছে ফাইনেল পৰ্যায়লৈকে অহা নাই কথা সেইটোৱে ফাইনেল হ'ব ফাইনেল সময় আছে না এতিয়াওতো ইলেকশ্যন কিবাটো ডিক্লেয়াৰেই হোৱা নাই ডিক্লেয়াৰ হওক নিশ্চয় ফাইনেল পৰ্যায়ত আহিব কিবা একটা কিন্তু মুখ্যমন্ত্ৰী সঘনাই বিটিআৰত প্ৰৱেশ কৰি আছে নাই চেম ডাঙৰীয়াই আমাৰ বিটিআৰ বুলি নহয় গোটেই অসমত ঘূৰি আছে বিভিন্ন প্ৰজেক্ট লৈ পেলাই বিভিন্ন স্কিম বিভিন্ন আঁচনি লৈ পেলাই বা যিবিলাক 4.5 বছৰত যিবিলাক কাম হৈছে এইবিলাকৰ ৰিভিউ কৰি আছে কেনেকৈ হৈছে প্ৰজেক্টবিলাক কেনেকৈ ছাকচেছ হৈছে না হোৱা নাই এইবিলাক গোটেই ৰিভিউ মিটিং কৰি আছে সেইটোৱেই এইবাৰ বিজেপিৰ লগত চৰকাৰ কৰিব নেকি বিপিএফে কোনোবা বিজেপি কোনোবা কংগ্ৰেছ বা কোনোবা ইউপিপিৰ লগত মিত্ৰতা কৰি পেলাই ইলেকশ্যন খেলিম বুলি কেতিয়াও কোৱা নাই আৰু নক'ব বিপিএফে অকলে চৰকাৰ গঠন কৰিব মুখ্যমন্ত্ৰীয়ে কৈছে এইবাৰ কাকো গালি গালাজ নকৰে ইউপিপিএলকো নকৰে বিপিএফকো নকৰে এইটো নাই এইটো বিজেপি দলৰ ষ্ট্ৰেটেজি হ'ব পাৰে আমাৰতো গালি গালাজ দিয়াই আমাৰ কাম যিহেতু কাম কৰিব পৰা নাই আমিতো গালি দিম বিজেপিয়ে যদি গালি নিদিয়ে এইটো বেলেগ কথা কিন্তু বিপিএফে গালি দিব বেয়া যদি কাম কৰে গালি দিবতো বিটিচিত বিজেপিয়ে ইউপিপিএলক জাষ্ট সহায় কৰিছে মেইনটো হ'ল ইউপিপিএল চৰকাৰ কোনে চলাই আছে হয় বিজেপিয়ে ইউপিপিএলক সহায় কৰিছে কিন্তু চৰকাৰ কোনে চলাই আছে
UPPL সেইকাৰণে UPPLক আমি গালি দিওঁ কিন্তু প্ৰমোদ বড়োৱে কৈ আছে যে 17 বছৰে প্ৰমোদ বড়ো কাম নাই ইয়াৰ কোনো কাম নাই খেলক আপুনি খেলি পেলাই দেখাওকচোন প্ৰমোদ বড়োক গালি দিব কাৰণ জাগাই নাথাকা হ'ল আমাৰ কিমান কম আৰু ইয়াৰ টোটেল ফেইলাৰ যিমান মিছন লৈছে চব ফেইলাৰ যিমান বিজন কৰিছে চব ফেইলাৰ তাৰ আপুনি আপুনি 5টা বছৰে আপুনি BTC এছেম্বলিত কিয় আপুনি এবাৰো নাযালে ইয়াৰ লগত কি কথা আছে আমাৰ BPF দলৰ MCLA সকলৰ লিডাৰ আছে লিডাৰ থাকিলে হ'ল না মোৰ লগত কি কথা মোৰ লগত কি আপুনি নাথাকিলেও কথা নাই নেকি মোৰ লগত কি কথা অপজিশ্যন লিডাৰে যিখিনি ক'ব লাগে ক'ব আমাৰ দলৰ লিডাৰ আছে BPF দলৰ অপজিশ্যন লিডাৰ হিচাপে আমাৰ ডেৰহাছাৰ বসুমতাৰী আছে ডেৰহাছাৰ বসুমতাৰী লিডাৰ বনোৱাৰ পিছত মই আৰু কিবা ক'ব লগা আছে প্ৰমোদ বড়োৱে প্ৰশ্ন কৰিছে দলৰ সভাপতি হৈ BPFৰ সভাপতি হাগ্ৰামা মহিলাৰে কিয় আহা নাই পৰিষদত এই ধৰণৰ প্ৰশ্ন এইবিলাক কাম নাই नोंथांमोना नुनो मोनबाय महिलारि सारा मा बुंदों ओमफ्राय जिखि सरकारानो फैया जोंनि बर' रायजो राजाफ्रा सोंनो रोंनांसिगौ दै जोंनि बर'फोरनि हायावबो गोबां गुबुन हाबनानै दंसै दाथ' इभिक्सन जानायखौ नुगासिनो दंखायो दाब दाब जायगायाव आसामनि नाथाय जोंनि बिटिसिआव जायाखै जादोंमोन बर'फ्रासो जादोंमोन दायो गुबुनफोरखौबा खालामगोन ना खालामा बेखौ सोंनो रोंनांसिगौ आं दा दङ स्पेसियेल नै बागदावग्रा एयारपर्टनि बेयो बागदावग्रा एयारपर्टनिफ्राय गुबुन दाबसे जायगायाव बिरनो नागिरबाय